তৰি আৰম্ভণিতে এটা ডাঙৰ খবৰ জনাব বিচাৰিছো অসম আৰক্ষীত বৃহৎ ৰদবদল কৰা হৈছে এই মুহূৰ্তত ডাঙৰ খবৰ জনাই আছো অসম আৰক্ষীত ব্যাপক ৰদবদল আৰু 21 নং বেটেলিয়নৰ কমাণ্ডেণ্ট ৰাজবীৰক সিআইডিৰ বিশেষ এছপি ৰূপে বদলি কৰা হৈছে 16 নং আইআৰ বেটেলিয়নৰ কমাণ্ডেণ্ট অৰ্ণৱ ডেকা সিআইডিৰ নতুন এছপি এই মুহূৰ্তত ডাঙৰ এটা খবৰ জনাইছো অসম আৰক্ষীত ব্যাপক ৰদবদল কৰা হৈছে 21 নং বেটেলিয়নৰ কমাণ্ডেণ্ট ৰাজবীৰক দিয়া হৈছে সিআইডিৰ বিশেষ এছপি আৰু 16 নং আইআৰ বেটেলিয়নৰ কমাণ্ডেণ্ট অৰ্ণৱ ডেকা হ'ব সিআইডিৰ নতুন এছপি 19 নং আইআৰ বেটেলিয়নৰ অমিতাভ দাস এছপি সিআইডিৰ ট্ৰেইনিং ৰূপে বদলি কৰা হৈছে আৰু ৰেল আৰক্ষীৰ এছপি মায়ং কুমাৰক এছপি ডিমা হাসাও ৰূপে বদলি কৰা হৈছে জয়ন্ত সিংক বিশেষ শাখাৰ এছপি ৰূপে বদলি কৰা হৈছে 3 নং এপিটিএফৰ কমাণ্ডেণ্ট বিজয় কলিগামক এছপি ৰূপে বদলি কৰা হৈছে গুৱাহাটীৰ এডিচিপি বিবেকানন্দ দাসক 9 নং বেটেলিয়নৰ নতুন কমাণ্ডেণ্ট হিচাপে বদলি কৰা হৈছে ইফালে আনন্দ মিশ্ৰক অগ্নি বিভাগৰ উপ সঞ্চালকৰ পৰা অব্যাহতি দিয়া হৈছে এতিয়া আনন্দ মিশ্ৰ হ'ব অসম আৰক্ষীৰ সহ আইজিপি ক্ৰিয়াৰ ৰূপে কৰ্মৰত থাকিব আৰু 1 নং এ এফ পি এফ বেটেলিয়নৰ কমাণ্ডেণ্ট দিৱস ৰঞ্জন দাসক বদলি কৰা হৈছে দাসক অসম আৰক্ষীৰ ভি এন এছিৰ ফৰৰ এছ পি ৰূপে বদলি কৰা হৈছে এই মুহূৰ্তত এটা ডাঙৰ খবৰ জনাইছো অসম আৰক্ষীত ব্যাপক ৰদবদল কৰা হৈছে 21 নং বেটেলিয়নৰ কমাণ্ডেণ্ট ৰাজবীৰক সিআইডিৰ বিশেষ এছ পি ৰূপে বদলি কৰা হৈছে সমান্তৰালভাৱে 16 নং আইআৰ বেটেলিয়নৰ কমাণ্ডেণ্ট অৰ্ণৱ ডেকাক সিআইডিৰ নতুন এছ পি ৰূপে দিয়া হৈছে আৰু 19 নং আইআৰ বেটেলিয়নৰ অমিতাভ দাস হ'ব সিআইডিৰ এছ পি আৰু ৰেল আৰক্ষীৰ এছ পি মায়ং কুমাৰক এছ পি ডিমা হাসাও ৰূপে বদলি কৰা হৈছে ৰেল আৰক্ষীৰ এছ পি আছিল পূৰ্বে মায়ং কুমাৰ আৰু এতিয়া ডিমা হাসাওৰ নতুন এছ পি ৰূপে কাম কৰিব মায়ং কুমাৰে জয়ন্ত সিঙক বিশেষ শাখাৰ এছ পি ৰূপে বদলি কৰা হৈছে আৰু 3 নং এ পি টি এফৰ কমাণ্ডেণ্ট বিজয় কলিগামক এছ পি ভি এন এছ চি ৰূপে বদলি কৰা হৈছে গুৱাহাটীৰ এ ডি চি পি বিবেকানন্দ দাস 9 নং বেটেলিয়নৰ নতুন কমাণ্ডেণ্ট আৰু ইফালে আনন্দ মিশ্ৰক অগ্নি বিভাগৰ উপ সঞ্চালকৰ পৰা অব্যাহতি দিয়া হৈছে এতিয়া মিশ্ৰ হ'ব অসম আৰক্ষীৰ সহ আই জি পি ৰূপে কৰ্মৰত আৰু 1 নং এ এফ পি এফৰ বেটেলিয়নৰ কমাণ্ডেণ্ট দিৱস ৰঞ্জন দাসক বদলি কৰা হৈছে দিৱস ৰঞ্জন দাসক অসম আৰক্ষীৰ ভি এন এছ চিৰ চতুৰ্থৰ এছ পি ৰূপে বদলি কৰা হৈছে আৰু অসম আৰক্ষীৰ ব্যাপক ৰদবদলি কৰা হৈছে এই মুহূৰ্তত ডাঙৰ খবৰ জনাই আছো নিউজ এন নাইনৰ আৰম্ভণিতেই অসম আৰক্ষীৰ বিভিন্ন ৰদবদল কৰা হৈছে আৰু 21 নম্বৰ বেটেলিয়নৰ কমাণ্ডেণ্ট ৰাজবীৰক বদলি কৰা হৈছে সিআইডিৰ বিশেষ এছ পি ৰূপে ৰাজবীৰক বদলি কৰা হৈছে সমান্তৰালভাৱে আমাৰ হাতত বহু তথ্য আহি পৰিছে 16 নং আইআৰ বেটেলিয়নৰ কমাণ্ডেণ্ট অৰ্ণৱ ডেকাকো বদলি কৰা হৈছে সিআইডিৰ নতুন এছ পি ৰূপে বদলি কৰা হৈছে অৰ্ণৱ ডেকাক ইফালে 19 নং আইআৰ বেটেলিয়নৰ পৰা অমিতাভ দাসক বদলি কৰা হৈছে এবাৰ নতুন দায়িত্ব লাভ কৰিব অমিতাভ দাস সিআইডিৰ এছ পি ৰূপে বদলি ৰেলৱেৰ এছ পি মায়ং কুমাৰক এছ পি ৰূপে ডিমা হাসাওলৈ পঠোৱা হৈছে এই মুহূৰ্তত ডাঙৰ খবৰ জনাইছো জয়ন্ত সিঙক বিশেষ শাখাৰ এছ পি ৰূপে বদলি কৰা হৈছে আৰু এনেদৰে অসম আৰক্ষীত ব্যাপক ৰদবদল কৰা হৈছে তৃতীয় এ পি টি পি কমাণ্ডেণ্ট বিজয় কলিগামকো বদলি কৰা হৈছে বি এন এছ চিৰ এছ পি ৰূপে বদলি কৰা হৈছে বিজয় কলিগামক আৰু এনেদৰে অসম আৰক্ষীত এতিয়া ব্যাপক ৰদবদল কৰা হৈছে আনন্দ মিশ্ৰক অগ্নি বিভাগৰ উপ সঞ্চালকৰ পৰা অব্যাহতি দিয়া হৈছে মিশ্ৰ এতিয়া অসম আৰক্ষীৰ ক্ৰীড়া বিভাগৰ সহ আই জি পি